সত্যহৰ নাম মেনশ্যন কৰি দিম, মানে সকলোৱে চিনাকি হওক ন কাৰ কেনেকুৱা ভাবধাৰা, কাৰ কেনেকুৱা চিন্তা। নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল জ্যোতিষনা আলাই ব্লগছৰ অন্য এটা ভিডিঅ'লৈ। কি খবৰ আপোনালোকৰ? আগৰ আপোনালোক সকলো ভালে কুশলে আছে? মোৰো বাৰু ভাল বেয়াৰ মাজতে আছে। আজি মই আহিছো নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো সকলোকে চাই থাকিব। বোলক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া লোকেল মুরগির মাংস বনাই আছো মই। থাম্বনেইলের কারণে ফটো লব খুঁজতে ভিডিও আহে হয়ে আসলে এটা। ফোনৰ বদমাচিবোৰ এনেকেই থাকে। এইটো এইফালে শৰ্মা পলাইছে মই ভিডিঅ' বনাই থাকে, কিমান লাজ পাবে। এইফালটো আহিল আকৌ, যাই থৈ উঠিলে ভিডিঅ'। মই মানে এতিয়া এঠাইলৈ যাব ওলাইছোঁ। আজি মানে আমাৰ খানা আছে, তিনিৰ ঘৰত এটা খানা আছে। দেউতাই যাব এঘৰ তাতে, মায়ে এঘৰ তাতে আৰু মই এঘৰ তাতে যাম। দেউজনে বা কোন ঘৰত যায় মই গম নাপাওঁ। সেইটো আৰু কি খানা আছে, কিহৰ খানা, কাৰ ঘৰত, সকলোখিনি মই আপোনালোকক আগলৈকে দেখাই যাম। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো সেইফালেকে চাই থাকিব। ঘৰত মানে কাম কৰা মানুহ এজন আছে, মানে ঘৰতো বনালোঁ, মই বনালোঁ মাংসৰ আঞ্জা আৰু গুণৰ কাৰণে দেউতাই মাগুৰ মাছ এটা আনিছিল, সেইটো ভাজিলোঁ মই। মায়ে গেছত ভাত, গুণৰ খিচিৰি, দালি সকলোখিনি মায়ে গেছত কৰিলে। দুটা আৰু মিলামিলিকে কৰোঁ সদায়ে, আজি বুলি নহয়, যোনে যিখন পাৱাৰ সেইখন কৰিলোঁ। এনেকুৱাকৈ মানুহ কম যিহেতু আমাৰ, সেনেকৈ মাতিছে নগ'লে বেয়াও পাব। সেইকাৰণে আৰু ভগাই লৈছোঁ আমি এনেকৈ যাম। এইফালে মানে ৰাস্তাটো পকী হোৱা নাই, এনেকৈ শিলবোৰ দি থৈছে যি একদম ধূলি। গাড়ী গৈছিল এখন, ৰাস্তাত পূৰা ধূলি একদম বগা বগা হৈ গৈছে, চুলি তুলি বগা হৈ গ'ল। বাৰ্থডে পাৰ্টি খাব চোৱা লগৰী, সেইটো বাইদেউ, এইটো মামী, এইটো মই, পিছত বৰমা। একেবাৰে গাঁৱৰ পৰিৱেশ, ধুনীয়াকৈ সৰিয়হ ফুলি আছে, প্ৰাকৃতিক পৰিৱেশ। আমাৰ ঘৰৰ ওচৰত হ'লে মই ফটো মাৰিলোঁ হয়, কিন্তু তাতে লাজো লাগে, মানুহ আহ যোৱা কৰি আছে যে, সেইকাৰণে ভিডিঅ' বনাই থৈ দিলোঁ। এয়া মানে আমি দাদাহঁতৰ তাতে সোমাই আহিছোঁ। দাদাহঁতৰ ৰাস্তাটো বহুত দীঘল, মানে ৰ'দটোৰ পৰা বহুত ভিতৰত ঘৰটো, সেইকাৰণে ৰাস্তাটো বহুত বেছি দীঘল। এয়া মানুহবোৰ আহিছে, গাড়ী চাড়ী থৈছে তাতে। আমিও আহিলোঁ আৰু একদম ফৰি চৰি ধূলিৰে বগা হৈ গৈছে। আমি আহি পালোঁ বাৰ্থডে পাৰ্টি খাব। আজি মানে আমাৰ দাদাৰ ছোৱালীৰ জন্মদিন আছিল, একবছৰ হ'ল আজি, বাবুতকৈ অলপ সৰু। তাকে আহিছিলোঁ বাইদেউ, মই বৰমা। তেওঁলোকৰ এতিয়া বাইদেউ আৰু মই ভাত খাই জেঠীৰ ৰুমত বহিছোঁ। জেঠী মানে আমাৰ দেউতাৰ সৰু বায়েক, ডাঙৰ বায়েক আমাৰ ওচৰতে হয়, এইটো অলপ দূৰত হয়। সেইকাৰণে আহিছিলোঁ ইয়াতে, মাহঁতে বেলেগৰ তাতে খাইছে, মানে বেলেগ এঘৰ তাতে। আমাৰ তাৰে জেঠা এজন আজি জগন্নাথ যাব, তাতেও খানা খাব মাতিছিল, মা তাতে খাইছে। তাৰপিছত দেৱৰজনো আহিছিল ইয়াতে, দেউতা আৰু এঘৰ তাতে খালে, মানে বেলেগ এঘৰৰ আৰু ঘৰ লৈছে, আজি তাৰে খানা আছিল, দেউতা তাতে খালে। এনেকৈ ভগাই কিনে খালোঁ আৰু আজি দিনটো এনেকৈ। এতিয়া মানে আমি ঘৰত গৈ আছোঁ, মেইন ৰোডৰ ফালে দিন আহিলোঁ এইবাৰ। এইবাৰ আমি পথাৰৰ মাজে মাজে একদম গৈ আছোঁ, এইফালে মানে বেছি দূৰো নহয়। আৰু সৰিয়হবোৰ কি ধুনীয়াকৈ ফুলি আছে চাৰিওফালে, কি একদম মজা লাগিছে ন, চাওকচোন কি বঢ়িয়া ভিউ। এইখিনি ঠাইত মই বাৰু আহি পোৱা নাছিলোঁ, মানে এইটো ৰাস্তা এতিয়া আজি ফাৰ্ষ্ট আহি পাইছোঁ, বিয়া হোৱা দুবছৰে হৈ গ'ল, কিন্তু এনেকৈ আহি পোৱা নাছিলোঁ। পথাৰখনৰ এই সেইফালে সেই এটা ছাইডত গৈ পাইছিলোঁ মই, মানে যেতিয়া মোৰ হাজবেণ্ড আছিল বিয়াৰ পিছত, তেওঁৰ লগত মই গৰু দৰৱ দিব গৈছিলোঁ তাতে। বাকী আৰু এইফাললৈকে আহি পোৱা নাছিলোঁ। আজি এনেকৈ আহিলোঁ ৰাস্তাটো চাই চাই,
তাতে এখন নতুনকে মানে গাঁও যেনে হয়েছে এটা মানুষ উঠি উঠি পড়ছে তাতে সেইবোর চাই আসিল গুণক মানে আনা নাছিল মানে জেঠিহতর ঘর যেহেতু এনেকে ধুলি চুলি উড়ি থাকে গাড়িবোৰ আহি থাকে আর তাক নিলে মইতো ভাত খাব নোৱাৰিলো সেই বেলেগৰ তাতে নাযায় যেহেতু চিনি নোপোৱা মানুহৰ তাতে সেইকাৰণে মায়ে ক'লে বাবুক মোৰ লগত থৈ যা তই জলদি আহিবি এনেকে ক'লে সেইকাৰণে মই বৰমা বাইদেউহঁতৰ লগত গুচি গ'লোঁ গুণক নিনিলো এইখিনি আপোনালোকক মই মানে দেখাবৰ কাৰণে ভিডিঅ' বনাই থৈ দিলোঁ কি বঢ়িয়া লাগিছে এইখিনিত বহুত স্মৃতি জড়িত হৈ আছে মানে বিয়াৰ পিছত ইয়াতে আহিছিলোঁ এয়া ঘৰ পাব হ'ল মানে আমাৰ মেইন ৰোড আমি আৰু ঘৰ আমাৰ ৰাস্তাৰে এইখিনি ক'তেনো ক'তে কাক তুমি পিন্ধি আছি ক'তে তুমি কালিয়ে দিম বুলি ভাবিছিলে কিন্তু কালি সময় মিলাব নোৱাৰিলো কাৰণ কালি আমাৰ ইয়াৰে শনি মন্দিৰটোত শনি পূজা আছিল শনি পূজা প্ৰত্যেক বছৰে মাঘ মাহৰ প্ৰথম শনিবাৰটোত কৰে আমাৰ ইয়াতে কালিও সেনেকে গ'ল ৰাতিপুৱাৰ পৰা ঘৰ চৰ মুচি এনেকে ঠাণ্ডা ঠাণ্ডা কৰিলে টাইমবোৰ পাৰ হৈ যায় এনেকে সময় মিলাব নোৱাৰিলো সেয়ে ভাবিলো আজি ভিডিঅ'টো বনাওঁ সেইকাৰণে বনাই দিলো ভিডিঅ'টো নাজানো ইমান ভালকে ভিডিঅ' বনাব তথাপিও যিখিনি পাৰিছোঁ সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু মই সেইদিনা ভিডিঅ'ত যিখিনি কথা কৈছোঁ তাতে মই কাৰো নাম মেনশ্যন কৰা নাই নাম মেনশ্যন কৰি কোৱা নাই কোনে কৈছে মই গম পাইছোঁ কিন্তু কোৱা নাই মই তথাপিও নামটো মেনশ্যন কৰি দিয়া নাই এইবাৰ যদি আৰু এনেকুৱা কিবা কথা শুনো ফটোসহ নাম মেনশ্যন কৰি দিম মানে সকলোৱে চিনাকি হওক ন কাৰ কেনেকুৱা ভাৱধাৰা কাৰ কেনেকুৱা চিন্তাধাৰা মানুহেতো মানুহক বেলেগ বুলিয়ে ভাবি থাকে অকল বেলেগৰ কথা কোৱা নাই আপোন কিছুমানে সেনেকুৱা থাকে মুখত বহুত ভাল কিন্তু অন্তৰত যে বিষ লুকাই ৰাখে এনেকুৱা সেইবাবে এইবাৰ যদি কাৰোবাৰ পৰা এনেকুৱা কিবা কথা শুনো ফটো হোৱা ধুনীয়াকে নামটো মেনশ্যন কৰি দিম মই বাকী কোনোবাই ভাল পালেও পাব বেয়া পালেও পালে পাব মোৰ উপায় নাই আৰু কাৰণ চলি যাব লাগিলে এনেকুৱাকেই চলিব লাগিব নহ'লে আমাৰ নিচিনা মানুহক মানুহে চলিব নিদিয়ে যাব নিদিয়ে আৰু মই মানুহজন যেতিয়া ঢুকাইছিল কোনো এজনতো তেতিয়া যে কোনো এজনতো এনেকুৱা মানুহ নোলাল যে মই কি কৰিছোঁ ভালে আছোনে বা কেনেকুৱা কোনো এজন খবৰ লোৱা মানুহ নোলাল কিন্তু এতিয়া অলপ হেপি হ'ব চেষ্টা কৰিছোঁ যে অলপ আগুৱাই যাব চেষ্টা কৰিছোঁ সেইবাবে মানে মানুহৰ চকু জ্বলিছে সেইবাবে বহুতে বহুত কথা ওলাইছোঁ ওলাই থাকক মই খাতিৰ নকৰোঁ মই যেনেকৈ চলি আছোঁ সেনেকৈ চলি যাম বাকী চব ভগৱানৰ ওপৰত ভগৱানে ভালে ৰাখিলে মানুহে কোনো কি পাব আছিলে ভিডিঅ'টোত ইমানখিনিয়ে যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ এতিয়া ইমানখিনিয়ে বাই বাই আপোনালোকে ভালে কুশলে থাকক সুস্থ হৈ থাকক